Ah, No. vengono. হেল্ল' গাইজ, নমস্কাৰ। আপোনালোক সকলোকে মই অন্যতী মিনি ব্লগলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে ভালেই চাগে। আমাৰ বৰ্তমান বাৰু ভালেই। আৰু এতিয়া মানে দেহাকেইটা মানে লৈ পিনি অলপ ওলাই যাওঁ বুলি ভাবিছোঁ, একদম ওচৰলৈকে যাম। ইমানেই আমনি কৰিছে নহয়, মানে গাড়ীত উঠিবলৈ লাগে, ফুফু ফুফু যাওঁ ফুফু, সেইটোকে গাই থাকে। মানে পাপাকে ক'লে যে পাপাক যাবলৈকে লৈছিলে বাৰু ভগা আমাৰ ওচৰলৈকে হয় বজাৰ, তাৰপিছতে মানে কি তাৰপৰা ল'ৰাই আমনি কৰা দেখি মোকো ক'লে যে ব'ল, তাৰপৰা মই পতা পটাপট মানে ঘৰত থকা ভাগেই ওলাইছোঁ। আৰু দেহাকেইটাক পটাপট মানে ডাইপাৰ চাইপাৰ পিন্ধাই চোলা তোলা পিন্ধাই দিলোঁ। আৰু এতিয়া মানে এই আহি আছোঁ, সি মানে একদম ধৰিবলৈকে নিদিয়ে, ডেকা ল'ৰাৰ নিচিনাকৈ আহিবলৈ লাগে। মোক মানে হাতখন অঁতৰাই অঁতৰাই দিছে, মানে কামিছে অঁতৰাই দিলতহে মানে ভাল পাইছে, মানে একদম থিয় হৈ আহিছে, দেখিছেনে? তো তাৰপৰা মইতো এৰি দিব নোৱাৰোঁ, ব্ৰেক মাৰি দিলে আগলৈ গুচি যাব। আৰু ডাঙৰ দেহাটো মানে একদম আগত বহি আহিছে, আৰু এদিন মানে সৰু দেহাটো আগত বহিছিলে। তো মানে তেনেকৈ আহিবলৈ লাগে আজিকালি, মানে ল'ৰা যে সেই ল'ৰা মুঠতে একদম পূৰা মানে হিৰো হৈ আহিবলৈ লাগে তাৰমাজে। তো তাৰপিছতে এয়া এতিয়া মই দেখিছেনে হাতখনে এনেকৈ ধৰি যাওঁ, মই কেনিবা গ'লেও এনেকেই যাওঁ, হাতখনে দুপিনে দুইখন মেলি যাওঁ। তো এতিয়া অকণমান ডাঙৰ হৈছে কাৰণে আগত এটা বহিব পাৰিছে বাৰু, হ'লেও ককাকে ধৰি আহিছে এপিনে, নহ'লে আকৌ ব্ৰেকডাল মানে হেৰি কৰি দিব নহয় এনেকৈ। তো তাৰপিছতে এয়া এতিয়া আমি আহি পালোহি, আৰু পাই পেনিয়ে মানে চিপছ টিপছ কিনিব লাগিব। তাৰপিছতে আৰু পাপাকে এপিনে লৈছে মানে লোকেল মুৰ্গী এটা লৈছে, সেইটোকে কটোৱাই মেলি মানে এতিয়া বেলেগ একো কিনিবলৈ অহা নাই, মানে ঘৰলৈকে যাম। ভাবিলোঁ এনেকেই মিনি ব্লগ এটা বনাই থওঁ, তো সেইকাৰণে মানে বনাইছোঁ আৰু। তো আপোনালোকে কমেণ্ট কৰিব মোৰ মিনি ব্লগবিলাক চাই পিনি কেনেকুৱা পায় জনাব। আৰু এইপিনে এতিয়া পাপাকে লৈছে, মই দুইটাকে চাই আছোঁ, ইমান আমনি কৰিছে নহয়। তাৰপিছত এটাক মানে উলিয়াই নিবলৈ ক'লোঁ, তো এটাক মানে এটা দেহাক মানে পাপাকে নিলেহি। তো তাৰপিছতে এয়া এতিয়া মই মানে গাড়ীতে বহি আছোঁ, ইমান গৰম উঠিছে নহয়, দুইটাই আমনি কৰিছে। আনফালে এয়া ঘৰ আহি পালোহি, এয়া মাংস 750 গ্ৰামমান হ'ব। আৰু এইপিনে মই গোটেইখিনি মানে কাটি ল'লোঁ যি যি দৰকাৰ হয়, আৰু এতিয়া মানে মই বনাইছোঁ। আৰু এটা কথা দেই, মই মানে কি হয় লোকেল মুৰ্গীটো বনালে মোৰ হাতত ভাল নহয় আচলতে, আৰু মানে কি হ'ল গালিও খালোঁ বাৰু। তাৰমানে আজি মানে মই মাংস বনালে চেনি অকণমান দি দিওঁ, কিন্তু চেনি দিলত মানে মিঠা হৈ গ'ল নহয়, তো হাজবেণ্ডৰ মানে পূৰা খং উঠিলে, আৰু মোৰ খাবলৈও মানে ইমান টেষ্ট নহ'ল। তো আৰু আজি মিনি ব্লগটো ইমানেই।